Jai Hind students, আজিৰ ভিডিঅ'খনত আমি ক্লাছ 9ৰ সাপ্লিমেণ্টাৰী ইংলিছৰ থাৰ্ড লেসনটো চাম যাৰ নামটো আছে ঈশ্বৰন দ্য ষ্টৰী টেলাৰ। ওকে, ঈশ্বৰন নামৰ মানুহজন আছিল, তেওঁ ষ্টৰী কৈছিল দ্য ষ্টৰী টেলাৰ। আজি আমি ইয়াৰ কুৱেশ্যন আনসাৰটো চাম, বাট বিফৰ ষ্টাৰ্টিং দ্য ক্লাছ, welcome to my YouTube channel Exam Jyoti, and let's start the class with the first question. প্ৰথম কুৱেশ্যনটো চাব, in what way is Ishwaran an asset to Mahindra? Okay, Ishwaran was the cook of Mahindra. Ishwaran কোনে আছিল? Mahindraৰ কুক আছিল, হয়নে? Mahindra जो মানুহজন আছিল তেওঁৰ কুক হিচাপে কোনে আছিল? Ishwaran. Okay, he would follow him uncomplainingly wherever he was posted. তাৰ মানে without complaint কৰাকৈ য'ত তাৰ posting হয় তাতে তাক follow কৰে. He would cook for him, wash his clothes and chat away with him. He would weave out endless stories and anecdotes on varied subjects. That is how he was an asset to Mahindra. গতিকে য'ত সি যাব তাৰ পিছে ইও গৈ থাকিব, পষ্টিং য'ত পষ্টিং হ'ব তাৰ কাপোৰবিলাক ধুব, তাৰ কথাবিলাক ক'ব, তাক ধুনীয়া ধুনীয়া কথাবিলাক কাহিনীবিলাক শুনাব, গতিকে তাক ধুনীয়াকৈ এণ্টাৰটেইন কৰিব, নহয় বিভিন্ন ছাবজেক্টৰ ওপৰত এভৰিথিং। গতিকে সেনেকৈ সি কি আছিল? এটা এছেট হিচাপে আছিল কাৰ? Mahindra. Okay, next question is about how does Ishwaran describe the uprooted tree on the highway and what effect does he want to create in his listeners? Ishwaran described the uprooted tree on the highway with his hands held out in a dramatic gesture. Okay, মানে এই যে কথাবিলাক কাহিনীটো যে কৈছিল তো যেতিয়াই ডেছক্ৰিপশ্যনটো দিছিল হাইৱেত, তেতিয়া হাতবিলাক পূৰা লৰাই চৰাই জেষ্টাৰ আৰু মুভমেণ্ট চব ড্ৰামেটিক টাইপ হৈছিল। He said the road was deserted and I was all alone. Suddenly I spotted something that looked like an enormous bushy beast that sprawled across the road, and I was half inclined to turn and go back, but as I came closer I saw that it was a fallen tree with its dry branches spread out, and he wants to create suspense in his listeners. Okay, so যেতিয়া কি হয় তেওঁ যে কাহিনীবিলাক কয় এনেকুৱা কয় যে মানে পুৰা জাগাটো মানে একেবাৰে তাতে ৰাস্তাত কোনো নাই, মানুহজনৰ একো বস্তু নাই। অ'কে, একো শব্দ শুনিব নোৱাৰি, এনেকুৱা জাগাটো আছিল হাইৱেত ৰাস্তাটো। অ'কে, আৰু তেতিয়া তেওঁ কিবা এটা বুচি পিচ টাইপ জংঘল টাইপ কিবা এটা চাব পাৰিলে ৰাস্তাত। তেওঁ ভাবিলে যে মানে আকৌ বেক কৰি গুচি যাওঁ। কিন্তু যেতিয়া ক্ল'জ মানে তাৰে গৈ চালে যে এটা ট্ৰী মানে গছখন পৰি আছে, আৰু তাৰে কি বুলি কয় লিভছবিলাক যে আছে চব শুকান হৈ গৈছে, ব্ৰাঞ্চেছবিলাক ড্ৰাই হৈ গৈছে। এনেকুৱা কথাবিলাক কৈ লাগে যে কিবা ভুচুত আছে, বাট একচুৱেলি এইটো কি আছিল? ভুচু একো নাই, এটা ট্ৰী আছিল, পলেন ট্ৰী, হয়নে? আৰু তেওঁ সেনেকৈ কাহিনীবিলাক কৈছিল যাতে তাতে এটা ছাছপেন্সটো ক্ৰিয়েট হৈ থাকক। গতিকে ৱান্টছ টু ক্ৰিয়েট ছাছপেন্স ইন হিজ লিচনাৰ্ছ, মানে যেতিয়া মানুহবিলাক শুনিব সিহঁতৰ মাথাত থাকিব যে এতিয়া কি হ'ব, বুজি পাইছেনে? তাকে ছাছপেন্স ক্ৰিয়েট কৰি পেলাই কাহিনীটো কৈছিল। নেক্সট কুৱেশ্যনটো চাব, হাউ ডাজ হি নেৰেট দ্য ষ্টৰী অফ দ্য টাস্কাৰ? Does it appear to be plausible? So he narrates the story of the tusker in an exaggerated way. He tells that a tusker escaped from the timber yard and began to roam about, tearing up wild creepers, stamping on bushes and breaking branches at will. It came into the main road and smashed the small shops selling fruits, mud pots and clothes. It then entered a school ground. It grunted and wandered about, tearing down the volleyball net, kicking and flattening the drum kept from water and uprooting the shrubs. ঠিক আছে, তাৰমানে তেওঁ যে ষ্টৰিটো কৈছিল টাস্কাৰৰ বহুত ধুনীয়াকৈ মানে অলপ বেলেগ টাইপ কৈছিল। ঠিক আছে, তাতে কি কৈছিল যে মানে কি তাৰে পৰা সি টাস্কাৰটো মানে পলাই গৈছিল, হয়নে? য'ত ফুৰি আছিল। ঠিক আছে, তাৰপিছত আপোনাৰ যিমান ঘাঁহ চাহ আছে ভৰি কি গছৰ এইবিলাক মানে কি বুলি কয় তাক চব চিঙা টিঙা কৰি থাকে। অ'কে, মানে বস্তুটো ভাল কাম কৰা নাই, য'ত যায় তাত মানে মাৰি চব গছৰ ব্ৰাঞ্চেছবিলাক চব কি কৰি আছে, তাৰে ভৰি দি মাৰি চব বেলেগ কৰি আছে, বুজি পাইছেনে? মুঠতে মাৰাৰ কাম কৰি আছে গছকেইটাক। অ'কে, কোবাই তাৰপিছত যেতিয়া মেইন ৰোড আহিল তেতিয়া মানে কিবা দোকানী মানুহ চালে। অ'কে, দোকানী বস্তু য'ত মানে চেলিং চলি আছে, মাটি চাটি আছে, কাপোৰ চাপোৰ এইবিলাক চব দেখিছে তাতে। তেতিয়া কি কৰিলে, স্কুল মানে এটা জাগা থাকে নহয় স্কুলৰ গ্ৰাউণ্ড, তাতে সোমাই গ'লে এনেই য'ত ত'ত ফুৰি আছে, চব বস্তু কি ভলীবল এটা নেট আছিল তাতে দিয়া হোৱা, সেইটো চব ভাঙি চাঙি নষ্ট কৰি আছে। ঠিক আছে না, ড্ৰামটো পূৰা মাৰি কোবাই তাক ফ্লেট কৰি দিছে, চিপটা কৰি দিছে, হয়নে? তাৰপিছত পানীত সেই সোমাই দিছে, কি মানে কৰা নাই সেনেকুৱা টাইপ কাহিনীটোত কৈছে। ঠিক আছে, তাৰপিছত তেতিয়া টিচাৰ্ছ ক্লাইম্ব আপ টু দ্য টেৰেছ। টিচাৰ্ছবিলাকে গৈছে, ক'ত পালে? টেৰেছত গৈ পালে অফ দ্য স্কুল বিল্ডিঙৰ টেৰেছ, এণ্ড হেল্পলেছলি ৱাচ দ্য ডিপ্ৰেডেশ্যনছ অফ দ্য এলিফেণ্ট।
এলিফেণ্টজন ইমান বদমাচি কৰিছে যে চবে টেৰেছত গৈ পালে নিজকে বচাবৰ কাৰণে okay Ishwar tells that he was in junior class back then and was watching the drama from the rooftop. He hit the elephant's toenail with a stick and the elephant shivered from head to foot and it collapsed. It doesn't appear to be plausible because it is close to impossible for a child to control a mad elephant where even the adults are trying to save themselves. Also, getting beaten by a stick on the toenail would not make a huge mammal shiver and collapse. So, ঈশ্বৰে কি কৈছে যে যেতিয়া সি মানে জুনিয়ৰ ক্লাছ সৰু ক্লাছত আছিল তেতিয়াৰ কথা মানে যে সি গোটেই মানে ড্ৰামাটো চাই আছিল ক'ৰ পৰা ওপৰৰ পৰা ৰুফটপ আৰু সি কি কৰিছিল সি কি কৰিলে এলিফেণ্টৰ মানে যে ভৰিটো যে নেইলছবিলাক আছিল তাক হিট কৰি দিলে নহয় ষ্টিকেদি মাৰিলে বুজি পাইছেনে এলিফেণ্টটো পুৰা একদম মানে কঁপনি উঠি গ'ল তাৰ পৰা ভৰিৰ পৰা মাথালৈ মানে মাথাৰ পৰা ভৰিলৈ তাৰ মানে এনেকুৱা জোৰকৈ মাৰিছিল হয়নে পিছত সব কামবিলাক বন্ধ কৰি দিলে এনেকুৱাবিলাক কাম কৰা বদমাচি কৰা অ'কে আৰু এইটো প্লজিবল যেন ফিল একো তেওঁৰ এপিয়াৰেঞ্চ হোৱা নাই কাৰণ এইটো এটা চাইল্ডৰ কাৰণে ইম্পচিবল হয় যে ই এটা মেড এলিফেণ্টক কণ্ট্ৰল কৰিব হয়নে নহয় ইভেন মানে ডাঙৰ মানুহকেইটাই নোৱাৰিব হয়নে নহয় সিহঁতেও নিজকে বচাবৰ কাৰণে টেৰেছ গৈ পালে হয়নে গতিকে টেৰেছ মানে কি এইটো যে বিল্ডিং আছে তাৰে ওপৰৰ অংশটো যে আছে সেইটো টেৰেছ বুলি কয় আৰু তাৰপিছত চালে যে মানে ষ্টিকেদি যেতিয়া মাৰিছে তেতিয়াহে বস্তুটো সেই মামালটোৱে কি হৈছে কঁপিছে হয়নে এলিফেণ্টটো আৰু কামটো বন্ধ কৰিছে বন্ধ একেবাৰে কলাপছ হৈ গৈছে ঠিক আছে গতিকে সেনেকুৱাকৈ আপুনি লিখিব অ'কে আমাৰ নেক্সট কুৱেশ্যনটো চাব why does the author say that Ishwaran seem to more than make up for the absence of a TV in Mahendra's living quarters okay তাৰমানে তো টিভি দৰকাৰে নাছিল টিভিৰ জায়গাত তেওঁ ঈশ্বৰণে সব কামটো মানে মেকআপ কৰি দিয়ে হয়নে এণ্টাৰটেইনমেণ্টৰ কাম So it took you in like author call. So the author says that Ishwar simply more than make up for the absence of a TV in Mahendra's living quarters because not a day would pass without Ishwar telling some story packed with adventure, horror, and suspense. Whether the story was credible or not, Mahendra enjoyed listening to it because of the inimitable way in which it was told. Okay, তাৰ মানে Mahendra মানে টিভি দৰকাৰে পৰা নাছিল কাৰণ তাতকে বহুত ভালকে ঈশ্বৰে কাহিনীবিলাক কৈছিল হয়নে ইমান হৰৰ ডালিছিল সাসপেন্স ক্ৰিয়েট কৰিছিল এডভেঞ্চাৰ তাতে ইনভলভ কৰিছিল কাহিনী যেতিয়া কওঁতে মানে কাহিনীটো শুনি পেলাই ইমান ভাল লাগিছিল যে আপোনাৰ টিভি দৰকাৰে নপৰিব বুজি পাইছেনে আৰু মহেন্দ্ৰই বহুত এনজয় কৰিছিল তেওঁৰ কাহিনীবিলাক শুনি পেলাই ওকে সেইকাৰণে অথৰে এনেকুৱা ক'লে নেক্সট চাব মহেন্দ্ৰ কলছ ঘোষ্ট অৰ স্পিৰিটছ এ ফিগমেণ্ট অফ দ্য ইমেজিনেশ্যন So what happens to him on a full moon night? So Mahendra calls ghosts or spirits a figment of the imagination when Ishwaran tells that he has seen a female ghost holding a fetus in his arms. Okay, so Mahendra ki koise ghost or spirits ghost bilako bhutok eta ki rise imagination or part boli koise karon jetia kitia koise jetia Ishwarane kole je hi eta female ghost dekhise gotike holding a fetus in his arms hathot dhori pele mane female eta ghost dekhise গতিকে তেতিয়া মহেন্দ্ৰ কলে যে এইবিলাক একো ভূত নাথাকে এটো জাস্ট এটা আমাৰ ইমাজিনেশন এটা পার্ট হয় ওকে ফিগমেন্ট অফ দ্য ইমাজিনেশন সো ওয়ান ফুল মুন নাইট পূর্ণিমা রাতি দিনা মহেন্দ্ৰ was woken up from his sleep by low moan close to his window. He first thought it to be a cat crawling around for a mouse. He was tempted to know the source of the sound. Lowering himself to the level of the window sill, he looked out at the white sheet of the moonlight outside. Now, too far away, there was a dark cloudy from clutching a bundle. Mahendra broke into a cold sweat and fell back on the pillow panting. So, Mahendra যেহেতু কৈছে যে ভূত একো নহয় কিন্তু একদিন ৰাতি কি হ'ল যে যেতিয়া খিৰিকীৰ ইফালে চালে এটা সি ভাবিছে যে শব্দটো যে আহি আছে চাগে আপোনাৰ মেকুৰীৰ হ'ব ইন্দুৰ চাগে বিচাৰি আছে খাবৰ কাৰণে ওকে কিন্তু যেতিয়া সি ওচৰত গ'লে চালে কিবা মানে কিন্তু যেতিয়া ওচৰৰ ফালে চালে চাওঁ যে পুৰা ক্লাউডি মানে আছে আৰু তাৰ অলপ ঠাণ্ডাও লাগিছিল আৰু তেতিয়া কি কৰিলে পিলৰ ফালে গৈ পেলাই আকৌ মানে শুই দিলে হেনেকুৱা টাইপ মানে তাৰ নিজৰ এটা ভয় লাগি আছে যে ভূতটো নহয় তথাপি তাৰ এটা ফিলটো আহিছে এইটো গোষ্টৰ ওকে নেক্সট কোৱেশ্চন চাব কেন থিংক অফ সাম আদাৰ এন্ডিং ফৰ দ্য ষ্টৰী আপোনাৰ মতে কিবা বেলেগ আমাৰ এন্ডিং হ'ব পাৰে নেকি সেইটো উদিছে তো এইটো আমাৰ ভিডিঅ'ৰ যে লাষ্ট কোৱেশ্চন থাকিব ঠিক আছে এতিয়া আমি আনসাৰটো চাওঁ In the given story, the climax is that Mahendra is acutely frightened by the possibility of the ghost actually entering his room the previous night. And he resolves to leave the haunted place the very next day. Okay? তারমানে স্টোরিত মানে ক্লাইম্যাক্স যেতে পালে যে মহেন্দ্ৰাই যে বহুত ভয় খাইছিল হয়নে যে সি ভাবিছে যে সঁচাকৈ ঘোষটো মানে কি ঘৰত সোমাই গৈছে ঠিক আছে নেক্সট ডে
তাৰে আগদিনা ৰাতি অ'কে এণ্ড হি ডিজৰ্ভছ টু লিভ দ্য হণ্টেড হাউচ আৰু সি ভাবিছে যে কি ঘৰটো মানে বাদ দি মানে নেক্সট ডে মানে তাৰ ওলাই যাওঁ সেনেকুৱাকৈ হ'ব লাগে মানে ভাবিছিল অ'কে বাট আনাদাৰ ক্লাইমেক্স কুড হেভ এণ্ডেড আপ উইথ মহেন্দ্ৰ বিং মোৰ কৰেজিয়াছ এণ্ড ট্ৰাইং টু ফাইণ্ড আউট দ্য ৰিয়েলিটি ইনষ্টেড অফ ৰানিং আৱে ফ্ৰম ইট ত' বেলেগ এটা ক্লাইমেক্স কি দিব পাৰিলে হয় যে মহেন্দ্ৰই যিহেতু বহুত কাৰেজিয়াছ হয় হয়নে নহয় বহুত সাহস হয় ত' ই মানে কি তাতে যে পলাইছে তাৰে পৰা যাবৰ কাৰণে ভাবিছে সেইটো বস্তু নকৰি পেলাই তাৰ কাৰেজিয়াছ দেখুৱাব লাগিছিল ঠিক আছে হি উড হেভ ফাউণ্ড ডেট entire story was cooked by Ishwaran and he was the only one holding the bundle in the night to scare Mahendra আৰু এনেকৈ দেখালে হয় যে বস্তুটো কি ঈশ্বৰন যে খানাবিলাক ৰান্ধে হয়নে নহয় গতিকে সি কিবা বাণ্ডলটো ধৰি আছিল যাতে মাহেন্দ্ৰক ভয় খুৱাব সেনেকুৱা টাইপ মানে এটা কি বুলি কয় বস্তুটো ক্লাইমেক্স দিব পাৰিলে হয় ঠিক আছে এণ্ড মেক হিম বিলিভ হিজ ষ্টৰি যাতে সি ষ্টৰিক বিলিভ কৰিব বুজি পাইছে গতিকে সেনেকুৱা টাইপ এটা ক্লাইমেক্স দিব পাৰিলে হয় অ'কে গতিকে মই এইটো ভিডিঅ' লাষ্ট কুৱেশ্যনটো সমাপ্ত কৰিলোঁ যদি ভিডিঅ'টো ভাল পাইছে লাইক বাটন প্ৰেছ কৰিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব এক্সাম জ্যোতি যাতে আপোনালোকে মোৰ ন'টিফিকেশ্যনছবিলাক পাই যাব অ'কে নিজৰ মোবাইলত যেতিয়া মই আপলোড কৰিম ভিডিঅ'ছকেইটা ঠিক আছে আৰু যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্টছ কৰি জনাব মোক কেনেকুৱা পাইছে ঠিক আছে থেংক ইউ ফৰ ৱাচিং জয় হিন্দ